गुड मॉर्निंग छात्र छात्री आज मैं आको अष्टम अध्याय और एट नतुन पाठ लुम लोगों उपस्थित हो तार आगते मैं दूटा कथा कब लगे जे मैं जो इार आगर क्लास मैं मोर व्हाट्सएप नम्बर तो दिल এই হোৱাটছআপ নম্বৰটোত মই হোমৱৰ্ক আৰু ফিডবেক দিবলৈ কৈছিলোঁ তোমালোকক তোমালোকে ইমান যথেষ্ট সংখ্যক ছাত্ৰ ছাত্ৰীয়ে ফিডবেক দিছা আৰু হোমৱৰ্কো কৰি দেখুৱাইছা লগতে তোমালোকৰ অভিভাৱকসকলেও ইমান এটা ফিডবেক দিছে যে যিখিনি গম পাই মোৰ বৰ ভাল লাগিছে কাৰণ আমাৰ এটা চিন্তা হৈ থাকে যে আমি এনেকৈ অনলাইন ক্লাছ কৰি আছোঁ ল'ৰা ছোৱালীয়ে তাৰ পৰা উপকৃত হৈছে নে নাই আমি গম পোৱাৰ কোনো সুবিধা নাছিল সেয়েহে মই মোৰ এই হোৱাটছআপ নম্বৰটো ইয়াত দিছিলোঁ আৰু সেইটোৰ নম্বৰ লৈ ছাত্ৰ ছাত্ৰী বা তথা অভিভাৱকসকলে অত্যন্ত ধুনীয়া সঁহাৰি তেখেতসকলে আগবঢ়াইছে বা তোমালোকে ছাত্ৰ ছাত্ৰীসকলে আগবঢ়াইছা তার ভিতর মই কেইখনমান ঠাইৰ নাম কম তারপর বেশি সংখ্যক মানে রেসপন্স আহিছে তার ভিতর ঠাইখিনি এবিলা হৈছে বেজরা বাইহাটা চারিআলি মঙ্গলদৈ গুৱাহাটী মেট্রো রুয়েল দুইখনতে খেত্রি উনাপুর চিরাঙৰ পৰাও আহিছে বঙাগাঁৱৰ পৰাও আহিছে গতিকে আটাইবোৰ ঠাইৰ পৰা যিবিলাকে মোর লগত যোগাযোগ কৰিছা ফিডবেক দিছা বা অভিভাৱকসকলেও ফিডবেক দিছে তেখেতসকলক মই এই সুযোগতে ধন্যবাদ জ্ঞাপন কৰিছো আৰু ভৱিষ্যতে ইয়াতকৈ আৰু বেছি ফিডবেক পাম বুলি আশা ৰাখিছো আৰু মোৰ এই হোৱাটছআপ নম্বৰটো সিদিনা এটা তেনেকুৱা এটা ঘটনা মই গম পালোঁ যে এজন ছাত্ৰই তেওঁৰ সহপাঠী এজনৰ পৰা মোৰ ফোন নম্বৰটো লৈ পেলাই তেওঁ মোক ফোন কৰিছে मैं जैसे स्क्रीन में लिखी दिलो मैं गोटेख लिखा नहल मैं लास्ट दिल कारण अक दिगदारी पासी मैं आज आको मोर व्हाट्सएप नम्बर तो लिखी दी तुम लोग कपि कर लबा 8638230968 हम 8638230968 मोर व्हाट्सएप आम लोग होमवर्क বা ক্লাছটো কিবা বুজি পোৱা নাই নেকি যিবিলাক প্ৰব্লেম থাকে সেইখিনি কথা ভালটোও ক'বা বেয়াটোও ক'বা ফিডবেক এটা দিবা আমাৰ ফিডবেকটো বৰ জৰুৰী হয় যিকোনো কাম তোমালোকে কৰাৰ পিছতো যেতিয়া ভাল নম্বৰ পোৱা সেই নম্বৰটোৱে তোমালোকৰ কাৰণে ফিডবেক হয়নে নহয় তেতিয়া ভাল লাগে নে নাই লাগে গতিকে তোমালোকে ফিডবেক এটা নিশ্চয় দিবা বুলি আশা ৰাখিলোঁ নম্বৰটো লিখি লৈছা চবে 8638230968 হ'ব এতিয়া আমি পাঠলৈ আহোঁ সেইদিনা মই তোমালোকক এটা হোমৱৰ্ক কৰিবলৈ দিছিলোঁ বহুত ল'ৰা ছোৱালীয়ে হোমৱৰ্কটো কৰি মোক দেখুৱাইছে অভাৰ টেলিফোন অৰ্থাৎ হোৱাটছআপত দিছে বহুত ছাত্ৰ ছাত্ৰীয়ে দিছে বেছিভাগৰে শুদ্ধ হৈছে তাৰ ভিতৰত এজন নে দুজন ছাত্ৰৰ কিবা অকণমান খেলি মেলি সাধাৰণ সৰু একেবাৰে সৰু ভুল এটা হৈছিল মই তেওঁলোকক কাৰেকশ্যন কৰি দিছোঁ যাক কাৰেকশ্যন কৰি দিছোঁ মই ফোনো কৰিছোঁ লগতে হোৱাটছআপতো কারেকশন করে দিছো তোমালোকর নিশ্চয় গম পাইছা যোন যার যার ভুল হয়েছিল এতিয়া সেইটো কথা আজি আৰু নকওঁ মই যিখিনি লাগে সেইখিনি কৰি দিছোঁয়ে সহজ সেইটো অংগ এতিয়া মই আজি সেই চেপ্টাৰটোৰে পিছৰ পৰ্যায়ৰ অংকখিনিলৈ আহিছোঁ তাত আজি মই তিন নম্বৰ অংকটো কৰিম চাবা কিতাপ খুলি লৈছা নিশ্চয় 221 নম্বৰ পেজ বহীত আৰম্ভ কৰিবা তিনি নম্বৰ প্ৰশ্নটো চোৱা তিনি নম্বৰ প্ৰশ্নটোত কি আছে চোৱা তাত দিছে চাইন এ ইজ ইকুৱেল টু চাইন এ ইজ ইকুৱেল টু 3/4 হয়নে পাইছানে চাইন এ ইজ ইকুৱেল টু 3/4 তেন্তে কছ এ আৰু টেন এ লাগে কছ এ কিতাপখন চোৱা টেন এ এই দুটাৰ ভেলু আমি উলিয়াব লাগে হয় না গতিকে তোমালোকে এটা এইখিনিৰ পৰা এটা কথা
নম পাইছা যে সাইন এ এ কোণটো দিছে গটিকে এ কোণটো কি হবো এটা সম্পূক্ষ্ম কোণ হবো হয় না এটা সরু কই আঁকিছো মই গটিকে ইয়াত এটু এ দিলু এটু বি দিলু এটু সি দিলু এখিনি কথা তোমালোকে জানা হৈছে মই এটাত সময় নষ্ট নকৰো এইচ যেহেতু এ কোণ সাপেক্ষে এইডাল ভি আৰু এইডাল পি তোমালোকে লিখি গলা কি জানি আমোতকৈ আগতে হয়নে বি এইডাল এইচ এইডাল পি এতিয়া আমি জানো সাইন এ ইকুয়েল টু থ্রি বাই ফোর হয় না পিপল হ্যাভ এতিয়া পি মানে কিমান বি সি আৰু এইচ মানে এ সি থ্রি বাই ফোর কি কৰিছিল আমি বি সি ইকুয়াল টু থ্রি কে এ সি ইকুয়াল টু ফোর কে ধরে দিয়েছিল আমি হল ধরা হল এটা চা একে আগর নিচিনাকে পাইথাগোরাস সূত্র ব্যবহার করে আমি বিসিডাল জানিলো আর এ সিডাল জানিলো গতি বিডাল লাগে আমার এটা পাইথাগোরাস সূত্র ব্যবহার করিম কি হব ত্রিভুজ এ বি সির পড়া কি হব এ সি স্কুয়ার এখানে জানা হয়েছে তোমালে এ বি স্কুয়ার বি সি স্কুয়ার এ সির ভ্যালু কি এ সির ভ্যালু ফোর কে এ বি না জানো আমি এ বি টু উলিয়াব লাগে হয় না বি সি থ্রি কে হল না গতি এ বি স্কুয়ার ইকুয়াল টু ফোর স্কুয়ার করলে কি হব সিক্সটিন কে স্কুয়ার এটু মাইনাস হব থ্রি স্কুয়ার করলে নাইন কে স্কুয়ার তোমালোকে জানা সেইকাৰণে মই অলপ সোনকালে লিখিলো এ বি ইজ ইকুয়াল টু নাইন মান মাইনাস করলে কি থাকিল সেভেন থাকিল আর স্কুয়ারটা বাৰু এবাৰ ৰাখি দিয়া দিগদাৰি পাব পৰা সেভেন কে স্কুয়ার এতিয়া আমি বর্গমূল লম স্কুয়ার রুট লম কি হব রুট সেভেন আর কে টু রুট অভারের বাইরত কারণ কে স্কুয়ার আছে স্কুয়ার বর্গমূল লওয়ার কারণে কে এটা আহিল গতি রুট সেভেন কে হয় না ঠিক আছে এইখানে এটা গোটেকিটার বাহুর মান পালো হল গোটেকিটা বাহুর মান পাওয়ার পিছত আমার জিয়ে উলিয়াব নিদিয়ক কিয় এতিয়া এ বি এ বি পালো বি সি আর এ সি আগর পর আছে এতিয়া আমাক জি লাগে তাকে উলিয়াম নিশ্চয় আমাক কস এ মানে বি বাই এইচ বি মানে কি এ বি আর এইচ মানে কি এ সি হয় না কস এ ইকুয়াল টু এ বির মান হল রুট সেভেন কে হয় না আর এ সির মান কি মান ফোর কে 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 কাটা গেল কি থাকিল রুট ওভার সেভেন বাই ফোর রুট ওভার সেভেন বাই ফোর এটু একটা অ্যান্সার হল হ্যাঁ আর কি লাগে টেন এ আকৌ কি লাগে টেন এ পাৰিবা এইবিলাক পি বাই বি পি মানে কিমান বি সি বি মানে কি এ বি হয় না এতিয়া চোৱা টেন এ বি সির কারণে কি লিখিম থ্রি কে আর এ বির কারণে কি লিখিম রুট ওভার সেভেন কে হয় না
के कैंसिल गल की थकिल थ्री बाय रूट सेवेन है ना गति के आम दूटा उलिया दी दूटा आम उलियाल हम एट एक दिगदारी ना एकदम सहज आगर निचिना आगर क्या जनेक करूँ दूटा प्रथम अनुपात दूटा बाहुर मान तो धरी ललो तृतीय बाहू तो पाइथागोरास सूत्र व्यवहार कर उलियाल तीन बाहुर मान पार पद साइन कस टेन कस सेक जिये उलिया निद क्य आम सूत्र तो बढ़ाई दिले दूटा बाहुर मान तक अनुपात दिले एन्सार तो ऊल्ह हल कस एर भेलू एट और एट हल टेन एर भेलू मान पारा चुआ ठीक है इतना आगर निचिना अंक यू गति के बेस समय यू नल नेक्स्ट मैं और एट कर नम्बर फोर तो कर नम्बर फोर तो चुआ इतना अक बुद्धि कर दी भय खा लगे एक ना दी कि फिफ्टीन कट फिफ्टीन कट ए इज इकुअल टू एट कि उलिया लगे साइने और सेके उलिया लगे किताबन पर चाह लगा साइने इकुअल टू व्हाट और कि उलिया लगे सेक sec a hane ei duta uliabo lage eta eitu dekha rokoman 15 to aigol lon logot ekon khoy gobol lage na sabason 15 cot a is equal to 8 ami cot to rakhi dilu etu yate multiply ase puran hoyeche e phela ele ki hobo horon hobo hoy gol agor nichina hoy gol na हो गल ना आगर निचिना हो गल एतिया कट माने कि आछिल कट माने कट तो कार उल्टा टेन उल्टा पी बाय बी आछिल एतु उल्टी गले कि हबो बी बाय पी इज इक्वल टू एट बाय फिफ्टीन हल इतना चुना आगर बार निचिन लगिले चित्र अर्डर कर लो पारा इतना एर माल सूक्ष्म गुण आगर तो निचिना चित्र तो निचिना आगर निचिना एक हम ए सी हल यू एच हल और यू हल पी एर माने कि लिखीम आम कारण लिखीम ए वि पिर कारण लिखीम बि सी एट बाय फिफ्टीन के ए बि इज इक्वल टू एट के बि सी इक्वल टू फिफ्टीन के त्रिभुज समकोणी त्रिभुज ए सी पड़ा एक पाइथागोरास सूत्र व्यवहार करा ए सी स्कुआर इकुअल टू ए वि स्कुआर प्लस बि सी स्कुआर तुम लोग पारा कारण मैं अब स्पीडी लिखी एक ए सर भेल्यू आम नजान ए विर भेल्यू जान एट के हल स्कुआर बि सर भेल्यू हल फिफ्टीन के तार ऊपर स्कुआर एट स्कुआर करते कि हम सिक्सटी फोर के स्कुआर फिफ्टीन स्कुआर करते कि हम टू ट्वेंटी फाइव के स्कुआर यू प्लस करा प्लस कर टू ए पांच चार न चार छत आठ दुई टू एट्टी नाइन के स्कुआर हल ने डियर फोर ए सी इज इकुअल टू टू एट्टी नाइन वर्गमूल जाना ना जो पहरी सा मैं बुद्धि शिकाय दूँ चुना कि लगे
সোঁফালৰ পৰা দুটা দুটা সংখ্যা ভাগ কৰি আহিব লাগে, হৈছে পাইছা? আগতে থাকিল এটা, এতিয়া আমি এটাত বাৰ দিম, ইয়াত যি দিম ইয়াতো সেইটো দিম, ইয়াত দুইৰ কাৰণে ওৱান ওৱান ওৱান, এক এগুণ এক, ওৱান ওৱান যা ওৱান, মাইনাছ কৰা ওৱান আৰু দুটা একেলগে নামিব, দুটা দুটা ভাগ কৰি দুটা একেলগে নামে, এইটো দুগুণ কৰিব লাগে, হয়নে নাই? এতিয়া কিমান হ'ব চোৱা, ইয়াত নাইন পাব লাগে, ডাবল ডাবল একে ইয়াত যি দিম ইয়াতো এটাকে দিব লাগিব, গতিকে ইয়াত টু দিলে নহয়, থ্ৰী দিলে, থ্ৰী থ্ৰী যা নাইন, ফ'ৰ ছেভেন দিম, চাবা ছেভেন ছেভেন যা ফ'ৰ, ছেভেন টু যা ফৰ্টিন, চৈধ্য ওঠৰ হ'ল, তাৰমানে তাৰ বৰ্গমূল কিমান? ছেভেণ্টিন, আৰু কে স্কুৱেৰ আছিল, গতিকে কে ছেভেণ্টিন কে হৈ গ'ল, আমি গোটেইখিনি পাই গ'লোঁ। এতিয়া এতিয়া তোমালোকে তলে তলে লিখিবা, মোৰ বোৰ্ডখনৰ ঠাইটো খুব কম, সেইকাৰণে মই ইয়াতে লিখিছোঁ, তোমালোকে তলে তলে লিখিবা, কৰিছা নিশ্চয়, চাইনে? এতিয়া আৰু দিগদাৰি নাই আমাৰ, বিৰ কাৰণে কি লিখিম, বি চি, হয়নে? এইচৰ কাৰণে কি লিখিম, এ চি, সাইন এ ইজ ইকুৱেল টু বি চিৰ কাৰণে কিমান, বি চিৰ ভেলু কিমান, ফিফটিন কে হল, এ চিৰ ভেলু কিমান, এইমাত্ৰ উলিয়াইছো, ছেভেণ্টিন কে, দিয়াৰ ফ'ৰ এতেকে চাইন এ ইজ ইকুৱেল টু ফিফটিন বাই ছেভেণ্টিন, চাইন এ ইকুৱেল টু ফিফটিন বাই ছেভেণ্টিন, আৰু কি লাগিল, আৰু চেক, মই কৰি দিম নে তোমালোকৰ কাৰণে, আৰু এইটো কি কৰিম, চেক এ, চেকটো কাৰ উল্টা, কচৰ উল্টা, হয় নাই? বি বাই এইচ আছিল, গতিকে বিটো তলত আহিব, এইচটো ওপৰত যাব, এইচ বাই বি চেক। এতিয়া এইচৰ কাৰণে কি লিখিম, এইচৰ কাৰণে হ'ল এ চি, বিৰ কাৰণে কি লিখিম, এ বি, চেক এ, এ চিৰ মান কিমান, এ চিৰ মান হ'ল ছেভেণ্টিন কে, আৰু এ বিৰ মান কিমান, এইট কে, কে কে কেঞ্চেল গ'ল, ডিয়াৰ ফ'ৰ চেক এ ইজ ইকুৱেল টু ছেভেণ্টিন বাই এইট, এইটো এটা এনচাৰ, আৰু হ'লনে? বৰ্গমূলটো ওলোৱা জানাতো, তথাপি এবাৰ মনত পেলাই দিছোঁ, বৰ সহজ, ইণ্টাৰেষ্টিং, এনেকুৱা নিজে নিজে সংখ্যা কিছুমান ল'বা, বৰ্গমূল হোৱা, তাৰপিছত তেনেকৈ বৰ্গমূলটো উলিয়াই ল'ব, বৰ্গ হোৱা সংখ্যা কিছুমান উলিয়াই লৈ পেলাই নিজে নিজে বৰ্গ কৰি ল'ব পৰা, ধৰক পোন্ধৰ পোন্ধৰ পূৰণ কৰিলে, ফৰ্টি ফাইভ পূৰণ কৰিলে, থাৰ্টি নাইন পূৰণ কৰিলে, এনচাৰ যিটো হ'ল তাৰ পৰা ইয়াতে তোমালোকে তেনেকৈ দুটা দুটা ভাগ কৰি সোঁফালৰ পৰা দুটা দুটা সংখ্যা, দুটা দুটা ডিজিট ভাগ কৰি আহি তোমালোকে বাৰ দি যাব লাগে, লাষ্টত যদি ধৰা চাৰিটা সংখ্যা আছিল মানে পূৰণ ফলটো, দুটা দুটা সেই দুটাত বাৰ দিবা, ইয়াত যি দিয়া ইয়াতো দিবা, তাৰপিছত সেইটো দুগুণ কৰিব লাগে, আকৌ ইয়াত যি দিয়া সেইটো দিব লাগে, তাৰপিছত আকৌ পূৰণ কৰিব লাগে, জানা তোমালোকে? হ'ল, চাৰি নম্বৰটো হৈ গ'ল, পাৰিবা? কি একো নাই, একদম সহজ, কেৱল ইয়াত প্ৰথমতে ইয়াতে বুদ্ধি কৰি দিছিল যে ফিফটিন কট এ ইকুৱেল টু এইট দিছে, সেইটো আমি আৰু নাজানিম নেকি, ফিফটিনটো পূৰণ হৈ আছে, এইফালে আহিলে হৰণ হৈ গ'ল, আগৰ নিচিনা হৈ গ'ল, অকণমান বুদ্ধি কৰি দিছে আৰু, সেইটো ভয় খাব লগা একো নাই, আমাক টেষ্ট কৰিবই তেনেকৈ, হয়নে? পাৰিবা, ঠিক আছে, তেতিয়াহ'লে এইটো এতিয়া এইকেইটা একেই প্ৰায়, তোমাৰ পাঁচ নম্বৰটো একেই, পাঁচ নম্বৰটোত যেনিবা গোটেইবিলাক অনুপাতৰ মান উলিয়াব দিছে, পাঁচ নম্বৰটো মই অকণমান ষ্টাৰ্ট কৰি দিছোঁ, বাকীখিনি তোমালোকে ঘৰত কৰিব লাগিব, অকণমান মই ষ্টাৰ্ট কৰি দিছোঁ পাঁচ নম্বৰটো, হ'ব? দিয়া আছে কি,
sec theta is equal to 13 by 12. Baki anbila gote bila sec 2 bad di baki pasta gote khini uliabo lagibo hobo eta swa amak ebar a b c diye na ebar ki dile ebar theta to dile ko khoy khabo laga kotha na ami eta hukma kon theta dhorilo dhorilolo etu a etu b etu c etu hukma kon theta dhorilolo etu homokon edal h edal v edal p ঠিক আছে এতিয়া আমি জানিব লাগিল কি সেক কি দিয়ে আছে আমা 13 বাই 12 এতিয়া ইয়ার বাহুর অনুপাত দুটা জানিব লাগিল হয় না সেক কোসেক তাৰমানে চেকটো কাৰ উল্টা কছৰ উল্টা কাৰ্লি ব্লেক হেয়াৰ আছিল গতিকে ব্লেক ওপৰত এইচ আছিল গতিকে বি টো তলত আহিব এইচ টো ওপৰত যাব হয়নে কাৰ্লি ব্লেক হেয়াৰ আছিল গতিকে ইয়াত কি হ'ল বি টো তলত আহিল এইচ টো ওপৰত গ'ল এইখিনি মনত আছে তোমালোকৰ এতিয়া আমি কি লিখিব পাৰোঁ যে এইচর কারণে কি লিখিম এসি 13 বাই 12 ইজ ইকুয়াল টু এইচ মানে হল এসি আর বি মানে হল বিসি ঠিক আছে ধরা হল এইটো আগতেও লিখব পারা পিছত লিখি দিলেও কথা নাই ধরা হল এসি ইকুয়াল টু 13 কে BC equal to 12 के আমাক কি লাগে এতিয়া AC পালো মানে BC পালো লাগে AB আমি পাইথাগোরাস সূত্র ব্যবহার করে দিও সমকোণী ত্রিভুজ ABC এর পড়া কি হবো AC স্কয়ার ইকুয়াল টু এবি স্কোয়ার প্লাস বিসি স্কোয়ার এসির মান জানো আমি 13 কে স্কোয়ার হয় না এবির মান কি মান এবি তো না জানো বিসি কি মান 12 কে হোল স্কোয়ার 160 9 কে স্কয়ার 12 12 144 কে স্কয়ার মানে এটা লাগে আমাক এ বি স্কয়ার ইকুয়াল টু 169 কে স্কয়ার মাইনাস 144 কে স্কয়ার বিয়োগ করা পাঁচ ছয় পৰা চাৰি গলে দুই হয়নে পাঁচ চাৰি ন চাৰি ছয় হল আৰু লগত কে স্কুয়াৰ এতিয়া চোৱা এতিয়া আমাক লাগে এ বি আমি জানো মই আগতে কৈছোঁ প্লাছ মাইনাছ নিদিওঁ কিয় এইবিলাক বাহুৰ মান গতিকে মাইনাছ নিদিওঁ এতিয়া পঁচিছৰ বৰ্গমূল হ'ল পাঁচ কে স্কুৱাৰ বৰ্গমূল হ'ল কে গতিকে এ বি ইজিকেলটো কি পালোঁ এবি ইজিকুয়াল টু পালো ফাইভ কে তিনিটা বাহুর মান পালো এতিয়া আমাক সেক বাদ দি তোমালোকে তলে তলে লিখিবা মই সাইডতে লিখিছো এতিয়া সেক বাদ দি বাকি আটাইকেইটা বাহুর মানে কোণৰ অনুপাত ত্ৰিকোণমিতিক অনুপাত উলিয়াব দিছে আন ত্ৰিকোণমিতিক অনুপাতবোৰ গণনা কৰা হয়নে গতিকে আমি সাইনৰ পৰা আৰম্ভ কৰোঁ সাইন অ সৰি এইটো কাটি দিছো সাইন থিতা পি মানে কিমান পি হল এ বি এইচ হল এ সি
sin theta is equal to AB value whole 5k aru AC value whole 13k kk cancel gol therefore sin theta is equal to 5/13 hobo sin cos to मैं बाकीटा कर निदूँ निकि बाकीटा तुम लोग मैं देख मैं बाहर बाटकटा उलिया दिल बाकीटा तुम तुम लोग पारा पारा ना पारा निश्चय पारा साइन थीटा हल मैं इतना लिखी दीसू कि तुम लोग उलिया लगे कस थीटा उलिया लगे टेन थीटा उलिया लगे कट थीटा उलिया सेक तो दिया आसे कोसेक तो लिया बोले गो ऐ सारी टा तुम लोगों को होमवर्क दिलो अगर कोण निश्चित ना करो तुम लोगों को व्हाट्सएप कर दिया मैं चेक कर दीम और कमान हमें लगी बा पड़े कारण यार अगर दिन हमें लगी सी अकमान बहुत लोग ऐसे वाली है होमवर्क तुम लोग व्हाट्सएप पर दिखवाई से तो ठीक अलग हमें लगी सी एको नॉय अथवा तुम वहीं के लिए कोरी दीम तुम लोगों को फुल टेक ले वहीं के लिए अंगुलिया दीम এতিয়া তোমালোকে cos tan cot sec টু দিয়া আছে cosec মই sin টু কৰি দিলো বাকি তোমালোকৰ এই পাঁচটা তোমালোকৰ হোমৱৰ্ক এই পাঁচটা তোমালোকে মোক WhatsAppত কৰি দেখুৱাবা পাইবা নাই নোৱাৰিলে কোনবা যদি দিগদাৰি পোৱা মোক জনাবা মই তোমালোকক সহায় কৰি দিম হ'ব বাকি কিটা কৰিব পাৰিবা পাৰিবা cos থিটা উলিয়াবা tan থিটা উলিয়াবা सेक तो आसे कट तो कार उल्टा कसेक तो कार साइन और उल्टा साइन तो 5/13 হৈছে कसेक तो की हम 13/5 पावर अनुपात दो लिखी दिबा लिखी दी मान दो लिखी दिबा हम डायरेक्ट उल्टा निदिबा तुमक जो परीक्षा आको बाकी निदि अक कसेक तो उलिया दिए तुम दिगदारी पा ना नती के बाहर अनुपात दो लिखी लबा लिखी लई मान दो बढ़ाई दिबा डायरेक्ट साइन तो 5/13 पालो कसेक तो 13/5 लिखि निदिबा 13 भागर 5 आसिल 5 भागर 13 लिखि निदिबा हबो ठीक आसे हालके साबा एखिनि एखिनि मुख करि देखुआबा तार पिसत चैप्टर टु प्राय दरकारी खनि करि दिसु म तोमालके बाकी खिनि अकमान निजे निजे ट्राई करिबा পারিবা কিবা অসুবিধা হলে মোক সুধিবা এতিয়া মই বাকিখিনি প্রায় একেই 6 নম্বর 7 নম্বর 8 নম্বর এবিলা একেই ভ্যালু বিলাক দিয়া আছে তাত তারপর তোমালোকে এতিয়া ধরা 7 টু সাইন সাইন অর ভ্যালু আর কসর ভ্যালু উলিয়ালে তাত বহাই দিবা বলাই যাব তার পিছত 8 নম্বরটো ঠিক তেনেকে 3 cot a is equal to 4 আছে 3 cot a is equal to 4 আছে মই cot equal to 4/3 হল बाकी दूटा बाहर मान अनुपात उलिये तुम तुम लोग बढ़ाई दिले जुग जुग कर पाई जा दोफाले बढ़ाई दिबा दुफाले एन्सार खि ऊलाले देखा जो सीट सत्य है ना मैं कर देखा मैं लगिले मैं चाह तुम लोग मैं अक बेलेग एट आसात बेलेग एक कारण बेलेग भी कैसो 9 नम्बर तो चुना क्वेश्चन तो पढ़ा चुन तक क्या आम एल कर भर अक डिफारेस क्या आसे धरव पारिशा निकी अक क्या डिफारेस पारिशा मैं कैसा सबा तक चुना 9 तो दी त्रिभुज ए बी सी बी कोण समकोण जो 10 ए इजुकल टू 1/√3 है तेज तलर मानव उलिया मैं 9 नम्बर तो सिलेक्ट कर उलिया इतना चुना साइन ए कॉस सी दुटा कोणर मान आछे सो आमी जदि अकल गुटे गिता ए ए थाकिले ते गुटे गिता ए थाकिले सहजते आमी अलप करिव पारे एतु माने कि अकमान कोन दुटा सूक्ष्म कोन दुटा बेलेग बेलेग एंगल लैछे ठीक है अकमान डिफरेंस आछे कारणे मय करि दिसु एताते तुमी ए रु उलियाब लागिबो आरो सी रु उलियाब लागिबो हय ना आमी एतियाले जिमान बिला करि आइछो तात एता कोणर माने आसिल ठीक है आमार अलप सहज हैछिल इयातो एतु सहज है कथाल कि एबार साइन माने ए कोणर कारणे उलियाब लागिब ए कोण सापेक्षे उलियाब लागिब आरो एबार सी कोण सापेक्षे उलियाब लागिब बिषय माने डिफारेन्स नै हेखिनि कथा आसे
আর সেইটোর কাৰণে মই এই 9 নম্বৰ কুৱেশ্যনটো তোমালোকক আগত কৰি দিম বুলি ভাবিছোঁ। চোৱা এতিয়া প্ৰশ্নটো চোৱা, তাত দিছে যে ত্ৰিভুজ ABCৰ কিতাপত আছে, মই তথাপি অকণমান লিখি দিছোঁ, ত্ৰিভুজ ABCৰ বি কোণটো সমকোণ হ'ল, কোণ বিটো সমকোণ, হয়। আৰু কি দিছে, বাকী বেলেগ কথা নাই, টেন এ ইজ ইকুৱেল টু 1/√3, টেন এ ইজ ইকুৱেল টু, টেন এ ইজ ইকুৱেল টু 1/√3। এতিয়া তোমালোকে দেখিছা তাত দুটা প্ৰশ্ন আছে, চাইনে কচে প্লাছ কচে চাইনে, আৰু এটা আছে কি কচে কি কচে কচে কচি মাইনাছ চাইনে চাইন চি, এ আৰু চি দুইটা কোণ আছে। গতিকে আমি এবাৰ এৰ কাৰণে চাইন এটো উলিয়াম, আৰু এটা কি উলিয়াম কচ এ উলিয়াম, আৰু এবাৰ চি কোণৰ কাৰণে, চি কোণ সাপেক্ষে এবাৰ কি উলিয়াম চাইন চি আৰু কচ চি, এই দুটা উলিয়াই থ'ম, তেতিয়া হৈ যাব। এতিয়া চোৱা আমাক কথা কি কি দিয়া আছে, প্ৰশ্নটো পঢ়িলেই আমি এটা আইডিয়া কৰি ল'ব পাৰোঁ যে আমাক কি কি দিয়া আছে, সেইখিনি কথা আমি জানি ল'ব লাগিব, প্ৰশ্নটো পঢ়িয়ে বুজি পাব লাগিব। যে যদি অসুবিধা হয় প্ৰশ্নটো দুবাৰ পঢ়িবা, কাৰণ এ বি চিৰ এতিয়া কৈছে বি কোণটো সমকোণ, বুজিছেনে, বি কোণটো সমকোণ এ চি হ'ল নাই। এতিয়া এই কোণ দুটা, এতিয়া বি কোণটোৰ 90 ডিগ্ৰী, আমি প্ৰথম ল'ম এ, চোৱা দুটা তাতে চাইন এ, এ সাপেক্ষে কৰিম আমি এইডাল এইচ, এ সাপেক্ষে কি হ'ব এইডাল বি, আৰু বি চিডাল হ'ব পি। এতিয়া আমি কৰি যাম, চাবা টেন এ ইজ ইকুৱেল টু 1/√3, হয় নাই, টেন এ ইজ ইকুৱেল টু 1/P/B, 1/√3, পি মানে কিমান, বি চি, আৰু বি মানে কিমান, এ বি 1/√3, আগৰ নিচিনাকে লিখা, ওৱানটো লিখিব পাৰা নিলিখিব পাৰা, 1K লিখিলেও লিখিলা নিলিখিলেও কথা নাই, এ বি ইজ ইকুৱেল টু 3K, হ'ল নাই। এতিয়া পাইথাগোৰাছ সূত্ৰ ব্যৱহাৰ কৰা, তোমালোকে এইখিনি লিখিবা, মই ডাইৰেক্ট কৰি গৈছোঁ, এ চি স্কুৱেৰ ইজ ইকুৱেল টু এ বি স্কুৱেৰ, এ বি মানে হ'ল 3K হোল স্কুৱেৰ, প্লাছ বি চি স্কুৱেৰ, বি চি মানে হ'ল কে, হয় নাই, এইটো 3 হোল স্কুৱেৰ কৰিলে 3 হ'ল, অৰ্থাৎ 3K স্কুৱেৰ হ'ল, এইটো কে স্কুৱেৰ হ'ল, মানে 4K স্কুৱেৰ, দেয়াৰফোৰ এ চি ইকুৱেল টু কিমান হ'ব 2K, হ'লনে। এতিয়া এই এ কোণ সাপেক্ষে আমি ইয়াত কোণৰ প্ৰশ্নকেইটাত কি কি আছে, এটা চাইনে আছে, চাইনে টো উলিয়াই থওঁ হ'ব, আৰু এটা এ কি আছে কচ এ, প্ৰশ্নটো চোৱাচোন, চাইন এ আছে আৰু কচ এ আছে, হয়নে। এতিয়া এই দুটাৰ কাৰণে উলিয়াই থওঁ আমি এতিয়া, কাৰণ এ কোণ সাপেক্ষে এই দুটা, এতিয়া যেতিয়া চি কোণ হ'ব, তাত চি আছে নহয়, চি কোণ সাপেক্ষে হ'লে ভূমি আৰু লম্ব দুডাল চেঞ্জ হৈ যাব, মন আছে নাই, পাহৰিলা নেকি, নাই পাহৰা, চাইন এ ইজ ইকুৱেল টু এতিয়া বি চিৰ ভেলু কিমান, বি চি হ'ল কে,
আৰু এইচ মানে কিমান? এচি কিমান? টু কে, কাটাকাটি করিলে কে ক্যালকুলেট হল, ওয়ান থাকিল আর তলত থাকিল টু। আর এটু বির ভ্যালু কিমান? এ বি, এ বি কিমান? রুট থ্রি কে। আর এইচর ভ্যালু কিমান? অর্থাৎ এসি, এসি মানে হল টু কে, গতি রুট থ্রি বাই টু। ইয়াত সাইনে আর কষে পালো, আমাক আর কি লাগে? সাইন সি আর কস সি লাগে। এবার সির কারণে লগাব, হব এইখিনি গল তালে তাতে। এটা আমার চিত্রটা বেলে, এটু চিত্র হব কিন্তু বাহু কেডাল বেলেগ বেলেগ হব, মানে লম্ব আর এটু 90 ডিগ্রি, গতি এইডাল এইচ। এইবার সি কোন সাপেক্ষে এইডাল কি হব? বি হব, মন আছে না? এটু কি হব? পারপেন্ডিকুলার হব, হয় না? এইডাল বদলি গল, কোনটো সাপেক্ষে ভূমি আর লম্ব দুডাল চেঞ্জ হয়ে গেল। এইখানে শিকাইছো মই আগতে, মনত আছে? এতিয়া চোৱা, এতিয়া সি সাপেক্ষে আমাক কি কি লাগিব? আমাক লাগিব সাইন সি আর কস সি, হলে এতিয়া চোৱা সাইন সি এইটো কোণ সি সাপেক্ষে, হয় না? সাইন সি মানে কি হব? এবার পি মানে কি হল? এ বি হল। এ বি মানে কি? রুট থ্রি কে ডিভাইডেড বাই এইচ, এইচ মানে হল এ সি, এ সি মানে হল টু কে, গতি কি হব? রুট থ্রি বাই টু। আর এটা কি লাগিল? সরি, কস সি। আর এটা আমাক লাগে কস সি, কস সি কি হব? বি মানে হল বিসি, বিসি মানে কিমান? কে, মই এইকেইটা বিসি বাহুকেইটা আৰু লিখা নাই, তোমালোকে ইয়াত লিখি থোৱাই আছে, লাইক দিগদাৰ হলে ইয়াত চাই ল'বা। বি মানে যেতিয়া সি কোণ সাপেক্ষে, এইটো সি কোণ সাপেক্ষে, বি মানে হল বিসি, বিসি, বিসিৰ ভেলু কিমান? কে। আৰু এইচ মানে হল এসি, এসিৰ ভেলু হল টু কে, কে কে কেনচেল গল, ওৱান বাই, ওৱান বাই টু, হল নাই? ঠিক আছে, সেইটো কাৰণে মই কৰি দিছোঁ যে ইয়াত তাৰমানে কোণ দুটা বেলেগ হোৱাৰ লগে লগে, মানে আমাৰ সূক্ষ্ম কোণ দুটা, যিটো এটা বেছ এংগল, যিটো এটা মানে সাপেক্ষে কৰিছোঁ, সেই সাপেক্ষে সাপেক্ষে কৰা কোণ দুটা বেলেগ বেলেগ হোৱাৰ কাৰণে তাৰ মানখিনি বেলেগ হৈ গ'ল, ভূমি আৰু লম্বডাল চেঞ্জ হৈ গ'ল। এতিয়া এইখিনি কৰা থকাৰ পিছত হয় 1 নম্বৰত দিছে, তোমালোকে তলে তলে লিখিবা দেই, মই অকণমান ঠাই নাই কাৰণে আকৌ এইফালে লিখিছোঁ। এতিয়া চোৱা, 1 নম্বৰত কি উলিয়াব দিছে? সাইন এ, সাইন এ কস সি, সাইন এ কস সি প্লাস কস এ সাইন সি। সাইন এ উলিয়াই থোৱা আছে 1/2, কস সি, কস সি কিমান আছে? 1/2 প্লাস কস এ রুট 3/2 পূরণ সাইন, সাইন সি রুট 3/2। এটা ভগ্নাংশৰ পূৰণত এটা কথা মই আগৰ দিনা কৈছিলোঁ আৰু আজি আৰু মনত পেলাই দিছোঁ, সদায় দৰকাৰী কথা। ভগ্নাংশৰ যেতিয়া পূৰণ কৰা হয়, যদিটো কেনচেল কৰিব পাৰে, লবে হৰে কেনচেল কৰিব পাৰিলে আমি কেনচেল কৰিলোঁ, কাটাকাটি কৰিলোঁ। আৰু যদি নোৱাৰোঁ তেতিয়া কি কৰিব লাগে? ভগ্নাংশৰ পূৰণ কৰোঁতে কি কৰিব লাগে? লবে লবে পূৰণ, হৰে হৰে পূৰণ, অৰ্থাৎ ওপৰে ওপৰে পূৰণ, তলে তলে পূৰণ, মনত ৰাখিবা। লব হৰ খেলি মেলি লাগিলেও মনত ৰখা সহজ উপায়, ওপৰে ওপৰে পূৰণ, তলে তলে পূৰণ। ওপৰে ওপৰে পূৰণ কৰিলেও 1 × 1 আৰু 2 × 2 = 4 প্লাছ ৰুট 3
পূৰণ কৰিম, ৰুচি ৰুচি পূৰণ কৰিলে, দুটা ৰুচি ৰুচি পূৰণ কৰিলে কি হ'ব, এটা থ্ৰী আৰু তলত দুই দুগুণ চাৰি। এইখিনিতো জানা, লসাগু চাৰি আৰু চাৰি লসাগু চাৰিয়ে হ'ল, চাৰিৰে চাৰি গ্ৰহণ কৰিলে একবাৰ গ'ল, গতিকে একে গুণ এক প্লাছ চাৰিৰে চাৰি গ্ৰহণ কৰিলে একবাৰ গ'ল, তিনি এগুণ তিনি, কি হ'ল তোমালোকে তলত লিখিবা, ফ'ৰ বাই ফ'ৰ ইজ ইকুৱেল টু ওৱান। তাৰমানে চাইনে কছ চি প্লাছ কছে চাইন চিৰ ভেলুটো কিমান পালো, ওৱান। বাকীখিনি তোমালোকে একে একেই কথা আগৰ নিচিনাকৈ কৰাবিলাকৰ কৰাৰ নিচিনা একেই, কেৱল ইয়াত এটাই কথা আছে যে দুটা কোণৰ মান ইয়াত আছে, এটা হ'ল সূক্ষ্মকোণ এ আৰু এটা হ'ল চি, গতিকে এ সপক্ষে অলপমান বাহুৰ অনুপাতকেইটা বেলেগ হ'ব আৰু চি সপক্ষে বাহুৰ অনুপাতবিলাক বেলেগ হ'ব। চোৱাচোন এবাৰ, কিবা খেলি মেলি নাইতো হ'ল, ঠিকে আছে। এতিয়া এইটো আছিল এক নম্বৰ, মই এক নম্বৰটো কৰি দিলোঁ, এইটো এক নম্বৰ চলিউশ্যন। তাত দুটা আছে, আৰু এটা আছে কছে কছ চি চাইনে চাইন চি, আমি মানবিলাক এইটো উলিয়াই থৈছোৱেই, সেই মানখিনি ভেলুখিনি তাত বহাই দিলে হৈ যাব, পাৰিবানে তোমালোকে? এইখিনিতো কৰাই থাকিলে, জাষ্ট ইয়াৰ পৰা কছ এ কছ এৰ ভেলু দিয়াই আছে, কছ এ হ'ল ৰুট থ্ৰী বাই টু, কছ চি কছ চি হ'ল ওৱান বাই টু। মই এখন মোহাৰি দিলে গোটেই ভেলুকেইটা নোহোৱা হৈ যাব। তোমালোকে এইটো হোমৱৰ্ক, দুই নম্বৰটো হোমৱৰ্কে দিছোঁ মই, হা এইটো হোমৱৰ্ক, কিন্তু মই অকণমান এনে আগবঢ়াই দিছোঁ। চোৱা কছ এ, কছ এৰ কাৰণে হ'ব কিমান, ৰুট থ্ৰী বাই টু, তোমালোকে লিখি নল'বা, তোমালোকে নিজে ঘৰত কৰিবা, জাষ্ট মই এনে এটা আইডিয়া দিছোঁ, দিগদাৰি হ'ব পাৰে বুলি, যে কছ এ ইজিকেলটো কি হ'ব, ৰুট থ্ৰী বাই টু। আৰু কি লাগে তোমাক, কছ চি, কছ চি কিমান, ওৱান বাই টু, মাইনাছ চাইন এ, চাইন এ ইজিকেলটো কিমান, হাফ। আৰু কি লাগে, চাইন চি ৰুট থ্ৰী বাই টু, এইমাত্ৰ কোৱাৰ নিচিনা ভগ্নাংশৰ পূৰণ তলে তলে পূৰণ কৰা কেঞ্চেল নাযায়, তলে তলে পূৰণ উপৰে পূৰণ, তলত দুই দুগুণ চাৰি ওপৰত ৰুট থ্ৰী ইনটু ওৱান মানে হ'ল ৰুট থ্ৰী, মাইনাছ এইটো দুই দুগুণ চাৰি ওপৰতো ৰুট থ্ৰী। চোৱা ৰুট থ্ৰী বাই ফ'ৰ, ৰুট থ্ৰী বাই ফ'ৰ একে একে হৈছে নে নাই, ৰুট থ্ৰী বাই ফ'ৰ, ৰুট থ্ৰী বাই ফ'ৰ বিয়োগ কৰিলে কিমান হ'ব, ওৱান, মাইনাছ কৰিলে কিমান হ'ব, ওৱান হ'ব, কি ওৱান কেনেকৈ হ'ব, এইটো একে আছে হয় নাই, ৰুট থ্ৰী বাই ফ'ৰ মাইনাছ ৰুট থ্ৰী বাই ফ'ৰ কিমান হ'ব, জিৰ', ফাইভৰ পৰা ফাইভ মাইনাছ কৰিলে কিমান হয়, জিৰ' হয়, গতিকে ৰুট থ্ৰী বাই ফ'ৰ, ৰুট থ্ৰী বাই ফ'ৰ একে আছে, গতিকে জিৰ' হ'ব। মই অকণমান এনে জাষ্ট দেখুৱাই দিছোঁ, তোমালোকে ভালদৰে ঘৰত কৰি ল'বা, কৰি লৈ পেলাই মোক দেখুৱাবা হোৱাটছআপত, মোক দিলে মই সেইখিনি তোমালোকক চাই দিব পাৰিম, নহয় ঠিক আছে, হ'বনে, এইখিনি মোহাৰি দিওঁ, লিখাই আছেনে চবৰ, অকণমান নিজে আকৌ প্ৰেক্টিকেলি কৰি চাবা, সদায় তোমালোকে এটা কাম কৰিবা, মই সদায় মেথছ আমাৰো হৈছিল সেইকাৰণে কৈছোঁ, এনে দেখিলে এইটো এইটো টেন এ ইজিকেল টু ওৱান বাই থ্ৰী, বি বাই বি ওৱান বাই থ্ৰী, বি চি বাই এ বি ইজিকেল টু ওৱান বাই ৰুট থ্ৰী, বি চি ইকুৱেল টু ওৱান, এ বি ইজিকেল টু ৰুট থ্ৰী, সহজ দেখিলে, তেনেকৈ চালে সহজতে চবে ভাবে যে এইটো পাৰিম, কিন্তু দেখিবা যেতিয়া লিখিবা, লিখা আৰম্ভ কৰিব নহয়, তেতিয়া ক'ৰবাত নহয় ক'ৰবাত তোমালোকৰ অলপ অলপ খেলি মেলি হৈ যায়, মানে মিডল ৱৰ্ক ল'ৰা ছোৱালীবিলাকৰ, হয় নাই, গতিকে গতিকে তোমালোকে সদায় প্ৰেক্টিচ কৰিবা, সদায় লিখি লিখি প্ৰেক্টিচ কৰিবা, কিবা তোমাৰ লগতে বহীটো থাকিবই, কিবা দিগদাৰি হ'লে লগে লগে তোমালোকে সেইখিনি চাই ল'ব পাৰা, গতিকে লিখি লিখি কৰিবা, ইয়াত অসুবিধা হ'লে কিবা মোক তোমালোকে জনাব বুলি আশা ৰাখিছোঁ। এতিয়া ন নম্বৰটোৰ এক নম্বৰটো মই কৰি দিলোঁ, দুই নম্বৰটো জাষ্ট এনে দেখুৱাই দিছোঁ, তোমালোকে গোটেই ভালকৈ গোটেই বাহুকেইটাৰ মান উলিয়াই তোমালোকে নিজে চেষ্টা কৰি পেলাই মোক এবাৰ দেখুৱাই দিবা, হ'ব?
প্ৰায় এইটো চেপ্টাৰ শেষ হ'বই। নেক্সট আমি আকৌ বেলেগ এটা চেপ্টাৰ আৰম্ভ কৰিম। তাৰ আগতে মই এটা কিতাপত নথকা হোমৱৰ্ক দিব বিচাৰিছোঁ। তোমালোকে সেইটো কৰি মোক দেখুৱাব বুলি ভাবিছোঁ। মই এই যিবিলাক কৰি দিলোঁ তাৰ ভিতৰৰে তেনেকুৱাই ধৰণৰে মানে মেথছটো তোমালোকক কিন্তু কিতাপত নোপোৱা, গতিকে তোমালোকে মোক কৰি দেখুৱাব বুলি আশা ৰাখিলোঁ। আৰু যদি কৰি দেখুওৱা তেতিয়া বুজি পাম যে তোমালোকে কথাখিনি বুজি পাইছা আৰু কৰিব পাৰিছা। একো লাজৰ কথা নাই, একো ভয়ৰ কথা নাই। যেতিয়া ইচ্ছা তেতিয়াই তোমালোকে ফোন কৰিব পাৰিবা। কিবা অসুবিধা হ'লে মই ব্যস্ত থাকিলেও মই পিছত হ'লেও তোমালোকক কল বেক কৰিম। হোৱাটছএপত মেথছখিনি যিখিনি হোমৱৰ্ক দিছোঁ সেইখিনি তোমালোকে দি থবা, মই চেক কৰি তোমালোকক প্ৰত্যেকজন ইটছ এণ্ড এভৰি ওৱান মই ইণ্ডিভিজুৱেলি তোমালোকক সেইটো মই জনাম। কিবা ভুল থাকিলে জনা ক'ম আৰু শুদ্ধ হ'লেও সেই কথাটোও ক'ম। এতিয়া তোমালোকক এটা মই হোমৱৰ্ক দিব বিচাৰিছোঁ, যিটো হোমৱৰ্ক কিতাপত নাই কিন্তু কিতাপত থকা ধৰণৰে। লিখি লোৱাচোন, এ বি চি ত্ৰিভুজৰ, এ বি চি ত্ৰিভুজৰ বি কোণটো 90 ডিগ্ৰী হ'ল যদি এ বি ইজ ইকুৱেল টু 12 সেণ্টিমিটাৰ, বি চি ইকুৱেল টু 5 সেণ্টিমিটাৰ হয় তেন্তে সাইন এ আৰু সাইন চিৰ মান নিৰ্ণয় কৰা। বুজি পাইছানে? কিতাপত নাই এনেকুৱা, এইটো নাই। তোমালোকক অকণমান মই নিজে বনাই দিছোঁ। চোৱা, এ বি চি ত্ৰিভুজৰ বি কোণটো 90 ডিগ্ৰী, যদি এ বি ইজ ইকুৱেল টু 12 সেণ্টিমিটাৰ হয় লিখি লোৱা, আৰু বি চি ইকুৱেল টু 5 সেণ্টিমিটাৰ হয় তেন্তে চাইন এ আৰু চাইন চিৰ মান নিৰ্ণয় কৰা। প্ৰশ্নটোত সৰু এটা মানে জানিব লগা কথা আছে, সেইকাৰণে মই দিছোঁ। কিন্তু মই অলৰেডি তোমালোকক শিকাই থৈ আহিলোঁ সেই কথাটো, সেইকাৰণে মই দিছোঁ এইটো। তোমালোকে সেইটো আয়ত্ব কৰিব পাৰিছা নে নাই, ধৰিব পাৰিছা নেকি কি কি ইয়াত এটা ডিফাৰেঞ্চ আছে প্ৰশ্নটোত? এটা মানে অকণমান সৰু জানিব লগা কথা আছে, মন কৰিছা যদি মই কৈ দিছোঁ সাধাৰণ কথা, যাতে তোমালোকৰ কৰোঁতে বহুতে বুজি পাইছাই হয়তো। ইয়াত দুটা কথা আছে, চোৱা, এটা দিছে কি ইয়াত চাইন এ আৰু এটা হ'ল, দেখিছানে, চাইন চি। তাৰমানে এই মাত্ৰ অলপ আগতে কৰা এটা মেথছ মই কৰি দিলোঁ যে যে এটা এবাৰ তুমি কোণ সূক্ষ্ম কোণ এ সাপেক্ষে কৰিবা আৰু এবাৰ কোণ চি সাপেক্ষে কৰিবা। পাৰিবানে? বাহু ভূমি আৰু লম্ব দুডাল চেঞ্জ হৈ যাব, সেইকাৰণে মই এই অংকটো দিছোঁ। আৰু সেই মই দিছোঁ যে তোমালোকক মই কৰি দিয়া বা তোমালোকক টাচ নকৰা শিকাই নিদিয়া বস্তু মই দিয়া নাই। তোমালোকে আগত মই ইয়াৰ আগত এটা অংকত কৰি দেখুৱাইছোঁ নহয়, যে চাইন এ চাইন এ আৰু কচ এ উলিয়াইছিলোঁ আৰু চাইন চি আৰু কচ চি উলিয়াইছিলোঁ, এ আৰু চি হয়। পাৰিবা? পাৰিবা মোক দেখুৱাবা। তোমালোকে মোক কৈছোঁ যে যেতিয়াই তোমালোকৰ সুবিধা হয় মোক ফোন কৰিবা। আৰু এইটো নাভাবিবা যে কেতিয়াবা ফোন কৰাৰ সময়ত মই ফোনটো ৰিচিভ নকৰিলেও, কিবা কাৰণত ব্যস্ত থাকিলেও মই তোমালোকক কল বেক কৰিম। তোমালোকে মোক ফিডবেক দিবা, তেতিয়াহে আৰু দুগুণ উৎসাহেৰে তোমালোকক শিকাবলৈ পাৰিম। আশা ৰাখিছোঁ তোমালোকে ভালদৰে পঢ়া, 10ম শ্ৰেণীৰ ভাল ৰিজাল্ট কৰিব লাগিব। কম্পিটিশ্যনৰ দিন যুগ, গতিকে ভালৰো ভাল ৰিজাল্ট কৰিব লাগিব, হয়নে নহয়? 90 কিমান আমাৰ একদম মেট্ৰিকত কেনেকুৱা জিক্সা নাই, 99% গ'ল, হ'ল নাই? গতিকে
তোমালোকেও কম্পিটিশনত ভালকে পঢ়িব লাগিব, ঘৰত থাকি সময় অবাবত নষ্ট নকৰিবা, ভালদৰে পঢ়িবা। আকৌ নেক্সট মঙলবাৰে তোমালোকক মই তোমালোকৰ কিতাপখনত চাবাচোন যে ইয়াৰ ত্ৰিকোণমিতিৰ যে কিছুমান বিশেষ কোণৰ অনুপাত আছে, 45, 30, 60, এইবিলাকৰ বিষয়ে আলোচনা কৰিম। অকণমান তোমালোকে কথাখিনি কিতাপৰ পৰা অকণমান চাই লৈ গ'ল, তোমালোকে ভালদৰে থাকিবা, ভালদৰে পঢ়িবা। আজিলৈ সময় হ'ল, মই এইখিনিতে আজিৰ পাঠটো সামৰিব বিচাৰিছোঁ। তোমালোকৰ ফিডবেক, অজস্ৰ ফিডবেক, মই সময় নোপোৱাকৈ তোমালোকে মোক ফিডবেক দিয়া, মই এইটো চেলেঞ্জ হিচাপে ল'ম তোমালোকৰ পৰা, আৰু তোমালোকক বিভিন্ন দিহা পৰামৰ্শ এই হোৱাটছআপ বা ফোনৰ জৰিয়তে তোমালোকক দি থাকিম। ধন্যবাদ, নমস্কাৰ, আজিলৈ এৰিলোঁ।